তো খুবা আইছো না জিম কইবা আইছে হ্যাঁ বলে আইছো জিম বলে আইছো কোরা জিম কোরা দেখাই নাইছো না জিম কইলে না হ্যাঁ তো ভাগর লাগিছে আজি ফাস্ট টাইম যে জিম কোরা বহুত ভাগর লাগিছে জিম কোরা কো ইয়া এই যে জিম কোরা এই হাত ধোবা দে মসা ধোবা এই যে সমান দে এনেকে মাৰিবি নাই হোৱা মা হোৱা নাই ইজি মাৰ লাহেকে এনে এখন হাতা এখনে মা ঠিক আছে শিকিবি পাৰিবি দে কেইটো ভিতৰত সোমাচোন থ সেইটো থ সেইটো ভিতৰত সোমাচোন সোমা সোমা দাং ওৱান টু থ্ৰী গো ওৱান আকৌ হৈছে আকৌ ওৱান থ উঠা উঠা থ হ'ব এই গাইজ গুড মৰ্ণিং বহুত দিন হ'ল ভিডিঅ' বনোৱা নাই কাৰণ ভিডিঅ' বনাব পৰা নাই মোৰ কিছুমান প্ৰব্লেমৰ কাৰণে আৰু ভিডিঅ' বনাম আৰু বেছিদিন নাই আৰু বনাই আছোঁ লাহে লাহে আৰু বনাম আৰু নতুন নতুন ভিডিঅ' চাবলৈ অপেক্ষা কৰক আপোনালোকে আৰু এইবাৰ বাঁহৰ তলত নহয় এবাৰ আমি ডাইৰেক্ট যোন ঘৰৰ পৰা আমি ভিডিঅ' পঠিয়াম আৰু অনুগ্ৰহ কৰি ভিডিঅ'বোৰ লাইক কমেণ্ট শ্বেয়াৰ যাতে কৰে আপোনালোকে আৰু বহুত বহুত আগুৱাই লৈ যায় যাতে ভাল হয় আহিম তো আজিলে বলে।